নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে অৰিন্দম পাকঘৰলৈ। আজি আমি বনাব লৈছোঁ গাহৰি আৰু বাঁহগাজ। বাঁহগাজৰ লগত গাহৰি বনাবলৈ আমাক লাগিব বাঁহগাজ লৈছোঁ, পিঁয়াজ, নহৰু, এইফালে গাহৰি মাংস বইল হৈ আছে। বাছ ইমানে। আজি আৰু একো নিদিওঁ, বাকী তেল নিমখটো কমন কথা। ঠিক আছে, তেনেহ'লে আৰম্ভ কৰোঁ। কেৰাহী গৰম কৰি ল'লোঁ। এতিয়া আমি ইয়াত দিম তেল। তেল গৰম হ'বলৈ দিওঁ। তেল গৰম হৈ গৈছে। এতিয়া আমি ইয়াত দিম পিঁয়াজ, এতিয়া ইয়াৰ পিছত ইয়াত দিম নহৰুখিনি, অলপ দেৰি সিজিব দিওঁ। এতিয়া আমি ইয়াত দিম হালধি, আৰু দিম নিমখ। নিমখ সোৱাদ অনুসৰি দিব আপুনি। তাৰপিছত ইয়াত দিবলৈ হৈ গ'ল এতিয়া মাংসখিনি। দিলোঁ, ভালদৰে অলপ মিক্স কৰিম। একেবাৰে আলুখিনি দিয়ে লওঁ, লগতে মিক্স কৰি। ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া আমি ইয়াক ঢাকি ফ্লেমটো কম কৰি সিজিবলৈ দিম। এতিয়া 15-20 মিনিটমান হৈ গ'ল মাংসখিনি দিয়া। চাওঁ ইয়াত কি হৈছে। কাঠৰ হেতাখনে দেখিবলৈ ধুনীয়া লাগে, কিন্তু লৰাই ভাল নালাগে। আনকালে সদায় ঘৰত যোনখনে লৰাওঁ সেইখনে লৰাই দিছোঁ। মাংস আলু ধুনীয়াকৈ সিজি গৈছে। এতিয়া আমি ইয়াত দিম বাঁহগাজ। তো বাঁহগাজখিনি পানীৰ পৰা টুকি লওঁ অলপ। আৰু মাংসখিনি বইল কৰোঁতে থকা পানীখিনি দিম। এইখিনি পানী এইকাৰণে দিম, মাংসৰ টেষ্টটো অলপ বেছি ধুনীয়াকৈ আহে এইখিনি দিলে। এইখিনি দি দিম। এইখিনি এনেকৈ লৰাই দিম আৰু মাংসৰ যোনখিনি পানী আছিলে দি দিলোঁ ইয়াত, সেইখিনি শুকুৱাই দিম একেবাৰে, তেতিয়ালৈকে সিজিব দিম। এতিয়া আপুনি ফ্লেমটো অলপ বঢ়াই দিব, মিডিয়াম কৰি দিব।
এনেকৈ থোৱা 5 মিনিটমান হৈ গৈছে। এতিয়া ঢাকনিখন খুলি হাই ফ্লেমত সিজিব দিম, যাতে পানীখিনি সোনকালে শুকাই যায় আৰু আমি গাহৰিটো সোনকালে খাব পাৰোঁ। এনেকৈ এতিয়া আমি পানীখিনি শুকাবলৈ দিম হাই ফ্লেমত। ইয়াত থকা পানীখিনি এতিয়ালৈকে কমি গৈছে। এতিয়া আপুনি ইচ্ছা কৰিলে ইয়াক আৰু কমাব পাৰে, নহ'লে বা ইমানখিনিতে আপুনি ফ্লেমটো বন্ধ কৰি ভাতৰ লগত খাই দিব পাৰে। কিন্তু মই আৰু অলপ কমাই দিম, মই অলপ কম জুলীয়া ভাল পাওঁ। ঠিক আছে, কমিবলৈ দিছোঁ। একেবাৰে কমি লোৱাৰ পিছত আপোনাৰ ওচৰত আকৌ আহিছোঁ মই। টেন মাংস হৈ গৈছে আমাৰ বাঁহগাজৰ সৈতে বনোৱা গাহৰি মাংস। ফ্লেমটো বন্ধ কৰি দিওঁ। ভোক লাগিছে। বাঁহগাজৰ সৈতে বনোৱা গাহৰি মাংস ৰেডি। আপুনি চাব পাৰে এতিয়া। ইয়াক ভাতৰ লগত বা ৰুটিৰ লগত যিহৰ লগত ইচ্ছা কৰে খাই দিব। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। যদি ভিডিঅ'টি চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ঘৰত ট্ৰাই কৰি জনাবলৈ নাপাহৰিব কমেণ্টত আপুনি খাই কেনেকুৱা পালে। আৰু এনেকুৱাই ধুনীয়া ৰেচিপিৰ আপডেট পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰৰ ঘণ্টা বটনটো দবাই দিব। ধন্যবাদ। এবাৰ গাহৰিখিনি চাই লওঁ। এইটো হৈছে ক'লা কুকুৰা। ইয়াৰ মাংস চাংস চব ক'লা হয়। এতিয়া আমি ইয়াৰ মাংস বনাম আজি।